গুড ইভিনিং ফ্ৰেণ্ডছ, মই এই ভিডিঅ'টো এইকাৰণে আনিলোঁ যে যোৱাকালি যিটো ভিডিঅ' যোৱাকালি নহয় আজিয়ে যিটো ভিডিঅ' দিলোঁ এইটো পাৰ্ট নম্বৰ 20, সেই ভিডিঅ'টোত মোৰ মানে লিখাত হেৰি হৈছিল, ভুল হৈছিল, মানে লিখিব লাগে কেৰেলা, মই মনতে ভাবি আছোঁ কেৰেলা বুলি, কিন্তু অপশ্যনটো দি লিখি মণিপুৰ লিখি দিয়া গৈছে শুদ্ধ উত্তৰটো, কিন্তু মই কেৰেলা লিখিব লাগে ভাবি আছোঁ কেৰেলা লিখিম বুলি, এই অপশ্যন লিখিম বুলি এনচাৰত, একচুৱেলি এই এনচাৰ হয়, কিন্তু মই হঠাৎ ভাবি আছোঁ কেৰেলা লিখি দিছোঁ মণিপুৰ, হয়তো কিবা বেলেগ চিন্তা কৰি আছোঁ নেকি, বহুত ব্যস্ততাৰ মাজত ভিডিঅ'বিলাক বনাইছোঁ, সেইকাৰণে হয়তো এনেকুৱা হ'ল, তাৰ বাবে চৰি, আৰু মই ভিডিঅ'টো শুধৰণি কৰি পুনৰ মই এই ভিডিঅ'টো তাৰ কাৰণে বনালোঁ শুধৰণি কৰি দিয়াৰ বাবে, নহ'লে আপোনালোকে ভাবি থাকিব ন মণিপুৰ বুলি কিছুমানে, গতিকে এইটো শুধৰণি কৰি দিয়াৰ চেষ্টা কৰিলোঁ, ভিডিঅ'টো চাব, চাই এইটো শুধৰণি কৰি ল'ব, মণিপুৰ কেতিয়াও নহয় এইটো কেৰেলা হয়, মই নিজেই জানো কেৰেলা বুলি, যোৱাকালি মই গম পাইছোঁৱেই, কিন্তু মই ভাবি আছোঁ কেৰেলা লিখিম বুলি এনচাৰত, কিন্তু কেৰেলা লিখা যোৱা নাই, মণিপুৰ লিখা গৈছে, পিছত পাঠ কৰোঁতে আৰু মই ইমান চাব নোৱাৰিলোঁ, স্পীডি পাঠ কৰিছোঁ তাত ধৰা নপৰিল, এবাৰ ভাবিছোঁ কেৰেলা হ'ব লাগে দেখোন, কিন্তু পাছত আৰু ভাবিলোঁ নহয়েই নেকি, যিহেতু লিখা গৈছে মইনো ইমান মানে ফুলকৈ লিখিম না, সেইবুলি ভাবি আৰু আপলোড দি দিয়া গ'ল, পিছত কমেণ্টত গম পালোঁ কথাটো হয়, মই ভাবিছিলোঁ, গতিকে ফ্ৰেণ্ডছ এইটোৱে, তাৰ বাবে চৰি, আগলৈ ভুল এনে নহয়, এনেকুৱা ৰাইটিঙত এনেকুৱা ভুল নহয়, তাৰ বাবে চৰি, আৰু এই শুধৰণি কৰি দিয়াৰ বাবে ভিডিঅ'টো বনাব, গতিকে আপোনালোকে ভিডিঅ'টো চাওক, এইখিনি